ইমান কষ্ট কৰি হলে ছাগলী মাথা আপোনালোকক স্বাগতম জনালো যোৱাকালি প্ৰাঞ্জলে মানে এটা অৰ্ডা কৰিছিলোঁ এতিয়া অলপ ঘূৰাই লৈ আহিম বুলি তিনিটামান বজাতে গৈ ঘূৰি আহি এতিয়া সোমাইছোঁহি আপোনাৰ মানে পাঁচটা বিছ হৈ হ'ল আৰু পাঁচটা ঊনৈছ হৈ আছে তো একদম পূৰা ঘূৰাই পকাই কিবাখিনি খোৱালোঁ অকণমান তাক ক্ষতি কৰি লৈ আহিলোঁ আৰু আহোঁতে আজি এটা আনকমন বস্তু লৈ আহিছোঁ মই হয়নে নহয় হে আন আন কমনটো এতিয়া কেনেকৈ কেনে চলা আৰু নাজানো হে এইটো আনকমান একদম খুলি দিয়া খুলি দিয়া আনকমন বস্তু এই ছাগলী মাথা এটা লৈ আহিছোঁ আজি এই ছাগলী মাথাটো তাৰমানে কাটা কুটা কৰা নাই নিজেই অকণমান ষ্টাইল এটা আছে সেই ষ্টাইলত আজি কাটি খাম ছাগলী মাথা নোখোৱা বহুত দিন হ'ল প্ৰায় মোটামুটি আঠ মাহমান হ'ল পাখি আহোঁতে খাইছিলোঁ এবাৰ তাই আহিলেই এইবিলাক খোৱা হয় এনেই নোখোৱা নহয় আজি তাই নাই খাম আৰু তো একদম গৰম পানী আৰু এইফালে অলপ চাফা কৰিলোঁৱেই গৰম পানী দি চাফা কৰিছোঁ মানে পানী দি থাকিব লাগিব আৰু লগে লগে চাফা কৰি থাকিব লাগিব আৰু এনেকুৱা চাকু এখন লৈ লৈছোঁ এনেকৈ কৰি দিলে এই দেখিছে এই দেখিছে পুৰা চাফা হৈ যায় ইমান কষ্ট কৰি হ'লে ছাগলী মাথা খাবই আজি সেই ন গৰম পানীত বগা বগা হৈ গৈছে কিনা বগা হৈ গৈছে চাওক মাংস পুৰা কাটি ললোঁ একদম ধুনীয়াকৈ কাটি ললোঁ পুৰা একদম মানে স্কিনটোত থাকিলে মাংস অলপ বেছিকৈ ওলায় স্কিনটোত থাকিলে মাথা খাই ভাল লাগে আৰু এনেই ধৰক স্কিনটোত নাথাকিলে মাংস কম ওলায় হয়নে নহয় সাৰখিনি এতিয়া স্কিন আছে সেইবিলাক একদম পূৰা মাংসই মাংস চাওক নাই এই স্কিন থাকিলে একদম মজা আৰু স্কিনটোত থাকিলে গোটেই ছালখিনি তাৰমানে ওলাই যায় এই ছাল দেখিছেনে সেইবিলাক পূৰা বেছিকৈ মানে ছালেই আছে এইফালে লং ইলাচি আপোনাৰ জলকীয়া তেজপাত চব দিলোঁ একদম পূৰা গৰম হৈ আছে আৰু ইয়াত পিঁয়াজ একে দি দিম একদম এখানে ধুনিয়া ভাজব লাগে পেঁয়াজ আমার হয়ে গেল পেঁয়াজ আর আপনার জলকিয়া লিচি গেখি হয়ে গেল তো এটা একদম আদা নহর দাম ডর একু আদা নহর দিল আদা নহৰুটো আৰু দিব লাগিব যিটো আৰু মেইন বস্তু আদা নহৰু হয় মাংসত যিমানখিনি হয় সৰহকৈ হ'লেও ভালেই কথা আদা নহৰু কম হ'লেহে বেয়া আৰু এই আদা নহৰু লগে লগে দিয়াৰ লগে লগে আমি হালধি দি দিম হালধি দি দিছোঁ সেইখিনি দি তো আমাৰ আদা নহৰুখিনি হৈ গৈছে এতিয়া আমি মছলা দি দিম মছলা দি দিলোঁ আৰু মছলাখিনি দি ভাজি নাথাকোঁ এই মাংস কাটি লোৱা মাংসক গোটেইখিনি আমি দিওঁ দি দিলোঁ কিন্তু ভাজি লব এতিয়া ধুনীয়াকৈ ভাজিলোঁ চাওক পাঁচ ছয় মিনিটমান সময় ভাজিলোঁ আর এতিয়া কম নিচিনাৰ পৰা আলু এটা মই দি দিছোঁ আৰু ইয়াত আমি নিমখ দিয়া নাই এতিয়া নিমখটোও মই দি দিম লগে লগে নিমখ দি দিলে হল আর সোৱাদ অনুযায়ী দি আছোঁ নিমখ তো এতিয়া আকৌ প্ৰায় তিনি চাৰি মিনিটমান ধুনীয়াকৈ ভাজিব লাগে ঢাকনখন দি দিম এতিয়া ঢাকন দি আকৌ তিনি চাৰি মিনিটমান ধুনীয়াকৈ ভাজি ল'ম তিনি মিনিটমান সময় ভাজি আছিলোঁ নিমখ দি যায় একদম মজাকৈ ভাজি আছোঁ আৰু এতিয়া এইয়া সৰু বিলাহী সৰু বিলাহী এটা মই লৈ দিছোঁ আৰু এনেকৈ পাতলা পাতলাকৈ কাটি দিছোঁ দিছে পাতলা পাতলাকৈ কাটি দি দিছোঁ এয়া মাংসখিনি মায়ে মোটামুটি আপোনাৰ ফিফটি পাৰ্চেণ্টৰ ওপৰত সিজিব লাগে আৰু এতিয়া ভাল হয় আৰু এনেকৈ বিলাহী দি দিছোঁ বিলাহীটো দি দিলে কালাৰটো আৰু মজা হৈ উঠে বিলাহী দি দিছোঁ এতিয়া আকৌ দুই মিনিট সময় ভিতৰত দি দিম এইফালে আমাৰ মাংস পূৰা বনি আছে আৰু আজি অলপ কষ্ট কৰাৰ কথা কি গম পালেনে এই কষ্ট কৰি এনেকৈ মানে আপোনাৰ নোমখিনি ধুনীয়াকৈ গৰম পানী দি চাফা কৰা এটাই কাৰণ এই যোৱাবাৰ যে খা আপোনাৰ পাখি আহোঁতে আনিছিলোঁ ছাগলী মাথা তো আমি চবেই খালোঁ ইফালে নাখালে নহয় ইফালে নাখালে কিয় কাৰণ মানে কি হ'ল নাজানো আৰু নাখায় ছাগলী মাথা আজি আনিছোঁ যেনিবা মই গুচাইছোঁ কষ্ট কৰিছোঁ অলপ তেওঁৰ কাৰণেই তেনেকৈ লৈ আহিব লগা হৈছে একদম মানে চাহটো মানে মই এনেই ধৰক সঁচাই মানে যদি চাফা কৰিব দিওঁ সিহঁতে ছালখিনি পেলাই দিয়ে তো মই আজি ছালটো ধুনীয়াকৈ গৰম পানী দি চাফা কৰি দিছোঁ আজি খাব আৰু নে বেলেগতো নোখোৱা চালেই চালেই বেছি ন আজি হা তো সেই মেইন কাম সেইটোৱেই তাৰমানে মেইন কথা সেইটোৱে সেইটোৱেই মেইন কথা একদম মানে এনেই ধৰক আমি খাই থাকিম এইফালে চাই থাকিব সেইকাৰণে বোলো নাই দে একদম সেয়া চাওক না মাংস আৰু আজি মাংস বহুত বেছি ওলাইছে এবাৰ এটা ছাগলী মাথা জিভাও পেলাই দিছোঁ মই বাৰু আৰু মানে এটা ছাগলী মাথা এক কেজিমান ওলাইছে আধা কেজিমান পেলনি গ'ল আৰু একদম মজাকে এয়া অকণমান লগতে গৰম পানী কৰি থৈছোঁহে দেখিছে দোকানত মই ইমান নাজানোতো যোৱাখিনি পাইছোঁ মই সেইটো ন লগাখিনি পেলাই দিছোঁ আৰু লাইফত প্ৰথমবাৰ আজি চাফা কৰিছোঁ বাৰু যি হওক দিনে চাফা সেইকাৰণেই কৰিলোঁ কাৰণ কিয় সিহঁতে তেনেকৈ চফাকৈও নিদিয়ে যে তো এতিয়া দেখা যাব আৰু খাই নে নাখায় আজি ন হে ৰ বাচি বাচি মানে বেছিকৈ সাৰখিনিয়ে দিব লাগিব আমাৰ মাংসখিনি প্ৰায় মানে পানী নিদিয়াকৈ প্ৰায় সিজিয়ে গ'ল এতিয়া মই এয়া গৰম পানী দি দিছোঁ গৰম পানী অকণমান দি দিছোঁ মাংসখিনি সিজাবলৈ এইয়া পানী দি দিলোঁ এইখিনি পানীতে একদম ধুনীয়াকৈ সিজাই একদম মজাকৈ সিজাই ল'ম আৰু এইখিনিতে আৰু এতিয়া ঢাকন দি দিম সিজি থাক এতিয়া ধুনীয়াকৈ সিজিব আৰু প্ৰায় আধা ঘণ্টামান সিজাম ধুনীয়াকৈ এই আমাৰ মাংস পানীৰ ৰেডি চাওক ই মানে ধুনীয়া হৈছে নহয় মজা এটা হৈছে আৰু এয়া পূৰা হৈ গ'ল মাংস চাওক পানী যিখিনি পানী দিছিলোঁ খুহি খতম হৈ গ'ল দেখিছে পানী খুহি খতম তো আমাৰ মাংস বনি ৰেডি মই কম গেছত মানে হেৰি কৰিছিলোঁ এতিয়া গেছটো অফ কৰি দিলোঁ আৰু এতিয়া ঢাকন মাৰি দিলোঁ ঠাণ্ডা হ'ব দিম একদম এইয়া চাওক ছাগলী মাথা একদম ধুনীয়াকৈ বনালোঁ এয়া দেখিছেনে মাথা মিঠা লগাই নাই ছাগলী মাংস ফ্ৰাই নিচিনাহে লাগিছে হয় ন একদম মানে ধুনীয়াকৈ ফ্ৰাইহে কৰিছোঁ আৰু অকণমান অকণমান তেল ইয়াত তাৰমানে হাত ভিজা জোল আৰু ইফালে দালি বনাই দিলে অমিতা দালি আৰু ইফালে দেখিছেনে কি হয় এইটো একদম বিষ জলকীয়া তেল আৰু দি দিলে ইফালে পিঁয়াজ নেমু একদম এইফালে হ'ল ক'লা নিমখ পুৰা যোগাৰ একদম পানী চানী যোগাৰ কৰি দিলে আৰু এতিয়া কি কৰিব পাৰি আৰু ভাতখিনি চাই ৰখি থাকিব নোৱাৰি নহয় অঁ দেহা কি হ'ল অহা নাই যে তেতিয়া পঢ়ি আছিলে দেহাই থৈছে এতিয়া আৰু তই এতিয়া কি ৰখি থাকিম ন এনেকৈ এক পিচ খাইছোৱাই ভাল মাংস খোৱা নাই অঁকণ লোৱা তোমাৰ মাংস লোৱা এই দি দিলোঁ গাই দি দিলোঁ দেই কেনেকুৱা মানুহ ৰাম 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 এইকণ মাংস লৈ দিছোঁ দেহা খাইছাচোন খোৱা দেহা দিয়ে অ ছাগলী মাংস গমেই নেপায় সেইটো মই বনাইছো যে ঘৰত সেইকাৰণে তোৰ যিমান ধুনীয়া হৈছে না মোৰ বাৰ্থডে দিনাখন মোৰ ত আহি আছে আহ সঁচাই ভাল লাগিছ ভাত খাবলৈ মন নাযাব এতিয়া দেখোন তুমি ভাত খাই আছা খোৱা এই মাখ খোৱা পুৰা মস্ত খোৱা বোৱা খোৱা ডালি দিয়া ধুনীয়া হৈছে একদম মজা হৈছে আৰু মানে তাকেতো একদম ন খালী মাংসকে খাবলৈ মন গৈছে তাৰমানে দেখিছেনে চামুচ এখনো নাই দিলে মাংসত একচুৱেলি হয় বাৰু বা এইয়া দেখিছেনে অঁ মজা হৈছোঁ জা কোৱা ধুনীয়াকৈ খোৱা তোক একদম মজাকৈ খাই লওঁ চাফ না মজাকৈ খাই লওঁ আৰু আমি তিনিটা একদম ইটোৰ মতে বহি লৈ ইফালে টিভি চাই চাই খাই আছোঁ